পুৰা ফ্ৰী লাগিছে ক'ৰ পৰা আহিছে আপুনি সোণিতপুৰ ৰাঙাপাৰা ভাঙাপাৰা কি নাম গবলা নাৰ্জাৰী গবলা নাৰ্জাৰী অঁ ঠিক আছে L4 L5 ত ইয়াতে ডিস্ক ডিফিউজ আছে এণ্ড বাল্জো আছে ডেট মিনছ শ্লিপ ডিস্ক বুলি কয় আমি নৰ্মেল ভাষাত এইটো শ্লিপ ডিস্ক বুলি ক'ব পাৰোঁ ढीला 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 उठी दियो खसा পুৰা ফ্ৰী লাগিছে আগতকে বিষ কেনেকুৱা আগতকৈ বিষ এতিয়াতো নাই আগতকে ভাল অঁ ভাল তাৰমানে থিয় হ'ব পাৰোঁ থিয় হ'লে তাৰমানে অলপ টানা যেন শ্লিপ হোৱা যেন লগা তেনেকৈ আছিলে তাৰমানে এতিয়া ভাল পাই গৈছে কথাবিলাক মানক ভালকৈ থাকক কিবা অসুবিধা হ'লে মই আছোঁৱে কিন্তু কথা মানি থাকিলে একো অসুবিধা নহ'ব ঠিক আছে